ডিগবৈ পেঙেৰিপথত এম্বুছৰ ঘটনাৰ পিছত আলফাৰ যোগাযোগকাৰী বুলি এজনক আটক কৰে, পিছত ঘৰলৈ যাবলৈ দিয়ে। সোমবাৰে সংঘটিত হৈ যোৱা আলফাই সেনাৰ কনভয়ত বিস্ফোৰণ ঘটোৱাৰ ঘটনাৰ পিছত আতংকৰ সৃষ্টি কৰিছে ডিগবৈ আৰু পেঙেৰি দাঁতিকাষৰীয়া অঞ্চল স্থানীয় ৰাইজৰ। জানিব পৰা মতে ফিলবাৰীত কাকজানত আলফাৰ যোগাযোগকাৰী সন্দেহত মাইনা বুঢ়াগোহাঁই নামৰ এজন যুৱকক আটক কৰিছিল। ফিলবাৰী আৰক্ষী থানাত জেৰা কৰি পিছত ঘৰলৈ যাবলৈ দিয়ে বুলি জানিব পৰা গৈছে। ডিগবৈৰ পৰা বিনন্দ কোঁৱৰৰ ৰিপৰ্ট, অল আছাম নিউজ 30। অঞ্চলটো বৰ্তমান ঘেৰি ৰাখিছে আৰু কিছু দৃশ্যাংশ দেখাবৰ বাবে মোৰ কেমেৰা সতীক্ষক আৰু যি বহু কিছু বছৰ আগতে আপোনালোকৰ অঞ্চলত কোনো এনেধৰণৰ ঘটনা আন এটা হৈছিল আৰু বৰ্তমান যোৱাকালি এটা অনাকাংক্ষিত ঘটনা হৈ গ'ল। এই সন্দৰ্ভত আপোনালোকে গাঁওখনত যিধৰণে এতিয়া আবেষ্টনীৰ মাজত সেনাবাহিনীয়ে ৰাখিছে, আপোনালোকৰ গাঁৱত এনেধৰণৰ তেওঁলোকে আহে নেকি কেতিয়াবা? তেনেকুৱা কিন্তু কেতিয়াবা মাজে সময়ে হয়, কিন্তু এইটো ঘটনা হোৱাৰ আগত কেইবাবছৰ আগতো এনেধৰণৰ ঘটনা হৈ গৈছিল। কিন্তু এই বস্তুটো একেধৰণৰ আকৌ এটা বস্তু হৈছে গাঁৱৰ ৰাইজে গোৱাৰ ৰাইজে এইটো কাৰণে চিন্তনীয় বিষয় যে, কাৰণ কেইবাবছৰ আগত হোৱা ঘটনাটো আকৌ পুনৰ সৃষ্টি হ'ব নেকি, তেওঁলোকৰ আগৰ আকৌ এটা গোটেই গাঁৱৰ ৰাইজে এটা চিন্তা কৰিছে, কাৰণ ধান কটাৰ যিজন, ধান অনাৰ যিজন আৰু তেওঁলোকৰ কৰ্মসূত্ৰে ডিগবৈ চহৰলৈ আহিবলগীয়া হয়, কিন্তু আহিবলগীয়া হয় কাৰণে তেওঁলোকে ঘৰৰ পৰা ওলাব পৰা অৱস্থাত পৰা নাই। কিন্তু তেওঁলোকে এটাই চিন্তিত বিষয় যে আগৰ কেইবাবছৰ হোৱাৰ ঘটনাটো আকৌ পুনৰ এনেকুৱা ধৰণৰ ঘটনাটো হ'লে কিন্তু ৰাইজৰ কিন্তু বহুতখিনি অসুবিধা সন্মুখীন হ'ব। এই সন্দৰ্ভত মই অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ এটা বিনম্ৰতাৰে অনুৰোধ কৰিছোঁ যে এই ধৰণৰ তেনেকুৱা ধৰণৰ অব্যাহত তেওঁলোকে কৰক আৰু তেনেকুৱা ধৰণৰ আমাৰ সৃষ্টি পৰিৱেশটো বিনষ্ট নকৰে, তেনেকুৱা ধৰণৰ ভালে কুশলে এই বস্তুখিনি গোটেই সন্দৰ্ভত ভালে কুশলে অভিযানটো চলাওক আৰু কোনো গাঁৱৰ ৰাইজক কোনো ধৰণৰ অশান্তি সৃষ্টি নকৰক আৰু গাঁৱৰ ৰাইজৰ ধান কটাৰ ছিজন ৰাইজক যে এটাই আপোনালোকে অনুৰোধ কৰিছোঁ যে গাঁৱৰ ৰাইজক একো ধৰণৰ তেনেকুৱা অশান্তি সৃষ্টি নকৰিবলৈ অনুৰোধ জনাইছোঁ আৰু লগতে তেওঁলোকৰ ধান কটাৰ বা কৰ্মসূত্ৰে তেওঁলোকৰ যোৱা মানুহ কোনো ধৰণৰ শাস্তি আপোনালোকে নকৰিবলৈ আহ্বান জনাইছোঁ।